নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আহিছে নটিফিকেশ্যন ডি চি অফিচ নলবাৰীৰ পৰা। পোষ্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। পোষ্ট টুটিল আছে আঠটা, ইয়াৰে ভিতৰত যদি আমি চাওঁ আনৰিজাৰ্ভ আছে দুটা, অ' বি চি এম বি চিৰ কাৰণে আছে এটা, এছ চিৰ কাৰণে আছে এটা, এছ টি পিৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে এটা, এছ টি এইচৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে এটা, আৰু ই ডব্লিউ এছৰ কাৰণে ৰিজাৰ্ভ আছে এটা পোষ্ট। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আৰ্টছ চায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে। আৰু লগতে আপোনালোকে জানিব লাগিব আপোনালোকৰ কম্পিউটাৰ এম এছ উইণ্ডোজ, লিনাক্স, মেক, এক্সেল, পাৱাৰ পইণ্ট, ডি টি পি কৰিব পৰা হ'ব লাগিব। থাকিব লাগিব আপোনালোকৰ ছমহীয়া ডিপ্লমা কম্পিউটাৰ এপ্লিকেশ্যনৰ। দৰমহা আপোনালোকৰ হ'ব 14,000-60,500 টকাৰ ভিতৰত, আৰু গ্ৰেড পে হৈছে 6,200 টকা। এইসমূহ পোষ্টৰ কাৰণে বয়স বিচাৰিছে 18-38 ভিতৰত, 18-38 আছে এজ। ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল, এছ চি এছ টিৰ কাৰণে 5 বছৰ, অ' বি চি এম বি চিৰ কাৰণে হৈছে 3 বছৰ এজ ৰিলেক্সেশ্যন। ছিলেকশ্যন প্ৰচিজাৰৰ ফালে যদি আমি চাওঁ, ফাৰ্ষ্ট হ'ব আপোনালোকৰ ৰিটেন এক্সামিনেশ্যন। জেনেৰেল ইংলিছত থাকিব 75 নম্বৰ, জেনেৰেল নলেজত থাকিব 50 নম্বৰ, কোৱাণ্টিটিভ এপ্টিটিউডত থাকিব 25 নম্বৰ। টোটেল আমি ক'ব পাৰোঁ ৰিটেন এক্সামটো হ'ব 150 নম্বৰৰ। থাকিব নলেজ অফ কম্পিউটাৰ থিয়ৰীৰ ওপৰত এখন পেপাৰ, নম্বৰ আহিব 50, আৰু থাকিব লেংগুৱেজ স্কিলৰ ওপৰত পেপাৰ, অসমীয়া, বেংগলী, বড়ো বা অল্টাৰনেটিভ ইংলিছ আপোনালোকে ছিলেক্ট কৰিব পাৰিব, নম্বৰ থাকিব 50। যেতিয়া আপোনালোকে ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰিব আহিব, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট প্ৰেক্টিকেল, নম্বৰ থাকিব 50। আৰু ফাইনেল লিষ্ট প্ৰিপেয়াৰ কৰা হ'ব ৰিটেন এক্সামিনেশ্যন প্লাছ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্টৰ ওপৰত। আউট অফ ব্লেক এনেদৰে আপোনালোকে এপ্লাই কৰিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি, লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেণ্টছ পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে। এই এড্ৰেছটোত মন দিব, ইয়াৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে 8 ছেপ্টেম্বৰ। বড়োসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড এক্সাম হটস্পট .in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব। তাৰপৰা আপোনালোকে ফ'ল' কৰিছিল আমাৰ এক্সাম হটস্পট .in-ৰ ৱেবছাইটত যাব পাৰিব। তো বন্ধুসকলে, এই নটিফিকেশ্যনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে জব ডট ইনফ'ৰ অফিচিয়েল ৱেবছাইটতো পাব। তাৰপৰা আপোনালোকে ফ'ল' কৰিছিলা এই নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।